বন্ধ কৰ চাপ, বন্ধ কৰ চাপ, চাপ এইখন বন্ধ কৰ চাপ। ফৰেষ্টাৰ মানুহ আহিছে, ফৰেষ্টাৰ মানুহ আহিছে, আহিছে আহিছে, এই ফৰেষ্টাৰ মানুহ আহিছে, কৰ বঢ়িয়া বঢ়িয়া। আচ্ছা, আজি ইতিমধ্যে আমি অলপ পিছতে খবৰ পালোঁ, তাৰমানে আমি গাঁও আমাৰ কোকৰাঝাৰ ডি টি ডি এই 9:30 বাছ চাপ এখন ওলাইছে, অজগৰ চাপ বুলি কয়। এইখন আমি বালাঘাট এটা মানুহৰ ঘৰত শিলগেৰাৰ ওচৰত, তাতে মানে আহিছে ইহঁতৰ ঘৰৰ পাছফালে হাঁহৰ এটা খোৱাৰ আছিলে, তাতে আহিছিলে এটা হাঁহ মুৰ্গী খাবৰ কাৰণে না কিহৰ কাৰণে। তাৰপিছত ৰাইজে ইতিমধ্যে চাৰিওফালৰ পৰা চবকে ফোনাফোনি কৰি চবৰে একেলগে একগোট হ'ল আৰু এই বাছাপখন আমি ইতিমধ্যে উদ্ধাৰ কৰিব পেলাই সক্ষম হৈছোঁ। আৰু ইতিমধ্যে এই বাছাপখন আমি আমাৰ শালকোচা ৰেঞ্জত দিয়াৰ কাৰণে ইতিমধ্যে ফোন যোগে অৱগত কৰা হৈছে, তেখেতে আহি তাৰমানে সিহঁতৰ হাতত গতিয়াই দিম। আচ্ছা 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 আচ্ছা, ডাঙাই না মারিস না, মারিস না, বল খেলা না দেখ। শিলগেৰা বাছ মাৰি অজগৰ চাপ চাপ, এই বালাঘাট দেখি পালো আজি মই ফটো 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 মাৰি এক মিনিট এক মিনিট বন্ধ করে বন্ধ করে দেখি দেখি রাগ উচ্ছে ফাঁকা থাকি থাকি না করি না ভেডিও ভেডিও নামারি এমকা না করিস বাইট করিব শেরাত করে যাব গাত আহিব কিন্তু চাবি না করিস না করিস
এতিয়া বস্তাত ভৰা বঢ়িয়া কৰি ৰাগ নুঠুবি, এয়া বস্তাত ভৰাব, বস্তাত ভৰি ফৰেষ্টক ফৰেষ্টক দি দিব চাওক। যা বঢ়িয়া বঢ়িয়া, জয় শ্ৰীৰাম, জয় শ্ৰী, হাই হাতত চাবি ভাগিনা, হাতত চাবি, বাইট কৰিব হাতত চাবি, বাছ বঢ়িয়া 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 বঢ়িয়া, না না নাঘুৰে নাঘুৰে, জানে জানে, শিৱ বাবা শিৱ বাবা, বঢ়িয়া, হে বঢ়িয়া। ফৰেষ্টৰ মানুহ আহি পালে, নিয়া যাবি, চব ফৰেষ্টৰ মানুহ আহিছে, চাৰতে আহিছে, ভিটিডি শিলগেৰাৰ বালাঘাট বুলি কয় গাঁওখনৰ নাম। ইয়াতে এটা বাচ্চা উদ্ধাৰ হৈছে, ইহঁতৰ ঘৰৰ পাছফালে আমাৰ ভাইটি এজনে দেখা পাইছিলে, এই ভাইটিজনে এই চাপ মানে চাপখন প্ৰত্যক্ষ কৰিছিলে, তেখেতে ইতিমধ্যে ৰাইজক জনাইছে, আমি গোটেই ৰাইজে ইতিমধ্যে একগোট হৈছোঁ, তে আজি এইখন উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ। আমি কমেও এক ডেৰ ঘণ্টা বাচ্চাপখনৰ লগতে যুঁজ কৰি আছিলোঁ, চবেই বাঁহৰ গছত উঠিছিল, তাত কিবা কৰি বাচ্চাপখন তাৰ পৰা নমাই আনি কেনেকৈ উদ্ধাৰ কৰাৰ কাৰণে আমি সক্ষম হৈছোঁ। আৰু ইতিমধ্যে ইয়াতে ৰাইজৰ চবেই কৈ আছে যে বোলে ইহঁতে হাঁহ মুৰ্গী মাজে মাজে হেৰাই থাকে, তে চবেই এটা অনুভৱ কৰিছে যে বোলে এইটো কোনোবা চুৰ কৰি লৈ যায়, কোনোবাই খায়। আজি এইটো কথা প্ৰমাণ হৈ গ'ল যে বোলে এইখনে মাজে মাজে আহি খোৱাৰ পৰা এটা হাঁহ মুৰ্গী নোহোৱা হয় যে, এইটো আজি প্ৰুভ হ'ল যে ইতিমধ্যে আমি এই বাচ্চাখন ইতিমধ্যে আমাৰ হাতত কৰাটো কৰি তাৰমানে এইখন আমি ৰেঞ্চ অফিচত দিয়াৰ কাৰণে ব্যৱস্থা কৰিছোঁ, আৰু ইতিমধ্যে ফোন যোগে তেখেতক জনোৱা হৈছে। আমি অলপ পইচাতে ৰেঞ্চৰ পূৰা সুৰক্ষিত আছে না চাপখন, একদম এতিয়া একদম পূৰা সুৰক্ষিত আছে। আৰু বাচ্চাখন ইতিমধ্যে আমাৰ সাহসী ল'ৰা চন্দন বৰ্মন, তেখেতে বাচ্চাখনক ধৰি মানে বস্তাত সোমোৱাৰ কাৰণে মানে ব্যৱস্থাখিনি কৰি দিছে, তে গতিকে এই আমি বাচ্চাখন ইতিমধ্যে আমাৰ ৰেঞ্চ অফিচ শালকোচা ৰেঞ্জ অফিচত দিয়াৰ কাৰণে আমি ইতিমধ্যে সাজু হৈছোঁ, আৰু ইহঁতে আহি এই বাচ্চাখন নিয়াৰ কাৰণে তেখেতক আমি জনোৱা হৈছোঁ।